Just like the street lights lit this town, like a fire in a blaze, gotta burn it down. Can't be afraid to leave this out. We got this far, don't know how. Hey guys, কি খবৰ ভালনে সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে আৰু সকলোকে স্বাগতম জনাইছো অসমীয়া চালে ৰেখাৰ অন্য এটি ব্লগলৈ আজি আমি গৈ আছো এফালে ফুৰিবলৈ এখন খুব ধুনীয়া ৰিজৰ্টলৈ গৈ আছো যাৰ নামেই পৰিচয় গ্লেজ লাইফ ৰিজৰ্ট হাবি বৰঙাবাৰীত আছে মৰিগাঁও ডিষ্ট্ৰিক্টৰে হয় আৰু বলক তেনেহলে গাঁৱৰ পৰিবেশৰ মাজত সেই সেউজীয়া নান্দনিক পৰিবেশলৈ আমি আগবাঢ়ো মৰিগাঁও টাউনৰ পৰা বেছি দূৰ নহয় আহি আহি আমি এয়া পাই গ'লোহি ব্লেজ লাইফ ৰিজৰ্ট গেটখন ভালকৈ মন কৰকচোন গেটখনৰ আকৃতি এই সকলোখিনি শিৱ আৰু শক্তিক প্ৰাধান্য দি বনোৱা হৈছে বহুতে হয়তো জানিবও পাৰে কিন্তু মোৰ দৰে বহুতে নাজানিবও পাৰে মোক কওঁতেহে মই গম পাইছিলোঁ এই বিষয়টোৰ ওপৰত অকল গেটখনেই নহয় সম্পূৰ্ণ ৰিজৰ্টখন আধ্যাত্মিকতাৰ লগত জড়িত বুলি ক'ব পাৰি এতিয়া ভিতৰলৈ সোমাই গৈছোঁ কল তামোলকে ধৰি বিভিন্ন গছ গছনিৰ মাজত থকা এই ৰিজৰ্টখনত ইমান ধুনীয়াকৈ বাটচৰা ভাগ বনাইছে চাওকচোন সম্পূৰ্ণৰূপে বাঁহৰ কাম দেখিয়ে ভাল লাগি যায় নহয়নে আৰু একেবাৰে প্ৰথমতে আমি সোমাই আহি পাম এনেদৰে ব্ৰহ্মকমল ব্ৰহ্মকমল ৰখাৰ উদ্দেশ্যটো নিশ্চয় গম পাইছে যিহেতুকে আধ্যাত্মিকতাৰ লগত জড়িত এই ৰিজৰ্টখন ব্ৰহ্মকমলৰ সোঁচাইডে এয়া সৰু বাচ্চা খেলিব পৰাকৈ সুবিধাখিনি ৰখা হৈছে এইখিনিতো খুব বেছি প্ৰয়োজনীয় নহয় জানো লগতে এইখন হৈছে ৰেষ্টুৰেণ্টখন প্লেজ লাইফৰ ৰেষ্টুৰেণ্টখনৰ নাম কি জানেনে ৰেষ্টুৰেণ্টখনৰ নাম হৈছে লেমন গাৰ্ডেন ইমান ধুনীয়া পৰিৱেশ ইয়াত যিটো মিউজিক বাজি আছিলে সেইখিনিও খুব বেছি ভাল লাগিছিলে মনটো শান্তি লাগি গৈছিলে আহকচোন ৰেষ্টুৰেণ্টখন অকণমান ভুমুকি মাৰোঁ আৰু ইমান ধুনীয়া পৰিৱেশৰ মাজত চুইং এখন খালী খালীকৈ ওলমি থাকিলে ভাল নালাগে নহয় সেইকাৰণে অকণমান বহিয়ে ল'লোঁ সঁচাকৈ বহুত বেছি ভাল লাগিছে এই পৰিৱেশটোলৈ আহি প্ৰকৃতিৰ এনে বিনন্দীয়া ৰূপে কাক বাৰু আনন্দ নিদিয়ে কওকচোন অন্য ৰিজৰ্টলৈও গৈছোঁ কিন্তু জাক জমকতা সকলোতে থাকে এই শান্তি মই ক'তো নাই পোৱা আপোনালোকে নিজে মন কৰকচোন এনে এটা পৰিৱেশলৈ আহি আপোনাৰ বাৰু শান্তি নালাগিবনে দাদাজনে মাতি থৈ গৈছে আমাক তেওঁ পিছে পিছে যাওঁ এতিয়া বলক অন্য দিশলৈ খুব বেছি ভিৰ ভাৰ টাউনৰ ব্যস্ততাৰ মাজত মানে আপুনি থাকে তেনেহ'লে এনেকুৱা পৰিৱেশ আপোনাৰ যে খুবেই বেছি ভাল লাগিব এইফালে চাওক সঁচাকৈ বহুত ধুনীয়া লাগিছে একদম মানে দিয়া বহুত ধুনীয়া এতিয়া আহি পাইছোঁহে যিহেতুকে গৈ আছোঁ আমি অকণমান ৰেষ্ট কৰিবলৈ তাৰপিছত আমি মানে ভালকৈ দেখাম ভালকৈ কথা পাতিম আৰু মই ইয়ালৈ যে আহিছোঁ মোক নিমন্ত্ৰণ দিছে কোনে জানে এখেতে আপোনাৰ নামটো আছিলে খনিন্দ্ৰ খনিন্দ্ৰনাথ নাথ হয় প্ৰথমতে থেংক ইউ ইমান ধুনীয়া এটা পৰিৱেশলৈ মানে নিমন্ত্ৰণ দিয়াৰ বাবে ইমান ধুনীয়া এটা পৰিৱেশত আহিবলৈ সুবিধাকণ পালোঁ বহুত বেছি ভাল লাগিছে পিছত ভালকৈ কথা পাতিম আমি ৰিজৰ্টখন এই দাদাজনৰে হয় মই তেওঁৰ নামটোত অকণমান খ আৰু ফৰ ইফাল সিফাল কৰিলোঁ বাৰু তাৰ বাবে দুখিত পৰিৱেশৰ লগত খাপ খুৱাই তেওঁলোকে নিশা কটাবলৈ বা জিৰণি ল'বলৈ এয়া ব্যৱস্থা কৰিছে চাংঘৰৰ চাংঘৰ সঁচাই বৰ ধুনীয়া বহুত বেছি ভাল লাগে অভিজ্ঞতা নাই এনেকৈ অহা কিন্তু মনটো সদায় যায় আৰু আজি যিহেতুকে আহিবলৈ পাইছোঁ চাংঘৰৰ ওপৰৰ পৰা এনেদৰে আপুনি উপভোগ কৰিব পাৰে পুখুৰীৰ মাছৰ সলসলনি লগতে গছ গছনিৰ সেউজীয়াৰ ভাণ্ডাৰ কাৰ ভাল নালাগিব বাৰু এনেকুৱা পৰিৱেশ হ'লে কিছু সময়ৰ কাৰণেও যদি আহিব পৰা যায় মনত সঁচাকৈয়ে শান্তি পোৱা যায় নিশাটো যেতিয়া কটাব পৰা সুবিধাকণ থাকে তাততো এখন আইনাৰ প্ৰয়োজন থাকিবই সেয়াও আছে খুব ধুনীয়াকে ট্ৰেডিচনেল হওক বা আপুনি গাঁৱৰ যিটো পৰিৱেশ এইটো মেইন হয় কিমান ধুনীয়া অত্যাধুনিক ডিজাইনত টয়লেট বাথৰুম কাৰণ আমি য'তেই নাথাকো কেলে এই বস্তুখিনি আমাক বিশেষ প্ৰয়োজন হয় গীজাৰৰ পৰা ধৰি সকলোখিনি সুবিধা আছে নিশাটো কটাবলৈ বিৰাটে ধুনীয়া হ'ব ইয়াত আহিব আপোনালোক ইয়ালৈ যদি নগাঁও মৰিগাঁৱৰ প্ৰতি হয় তেন্তে এপাকটো আহিবই আহিব বাকীসকলকতো নিমন্ত্ৰণ দিছোঁৱেই আহিব চাংঘৰৰ ওপৰৰ পৰা মাছৰ খলখলনি শুনাই নহয় দেখাও যায় সেইটো চাওক পানীৰ তলৰ মাছ মোবাইলৰ কেমেৰাটো আহি গৈছে এতিয়া আমি অকণমান চাহ পানী খাই ওলাই আহিছোঁ কুলফিক উলিয়াই লৈ আহিছোঁ তাই ইমান বেছি ভাল পাইছে প্ৰথমতে তাই যাবলৈ বিচৰা নাছিল ভিতৰলৈ মাছ
আছে ধরব নহয় তোমাক নহলে জাপাককে যাবা নেকি জাপাককে যাম বলে এই বিশাল পুখুরীটোৰ কাষত কোনো কোনো ঠাইত বনোৱা আছে এনেধৰণৰ কিছু সুবিধা বাঁহেৰে বনোৱা হৈছে য'ত বহি আপুনি প্ৰিয়জনৰ সৈতে চাহ কফিৰ জুতি ল'ব পাৰে লগতে কিছু সময় নিৰিবিলিভাৱে খুব ধুনীয়াকৈ পাৰ কৰিব পাৰে সঁচাকৈ ইমান ধুনীয়া পৰিৱেশ আৰু এই পুখুৰীটোত যিবোৰ মাছ কাছ আছে সেইবোৰ কিন্তু মাৰাত নিষেধ আছে সেইখিনি কেৱল পুহিছে তেওঁলোকে সৌন্দৰ্যৰ বাবে এতিয়া আমি গৈ আছোঁ নামঘৰলৈ ইয়াতে নামঘৰো আছে আৰু মানে এই ৰিজৰ্টখন বিশেষভাৱে আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দি তেওঁলোকে কৰিছে অকণমান কথা পাতোঁতে মোক ক'লে আৰু নামঘৰ য'ত থাকে তাৰ পৰিৱেশ কেনেকুৱা হ'ব সেইটো আপোনালোকে ভাবকচোন হাতী যেতিয়া আহিছিলোঁ ঘৰৰ পৰা নামঘৰলৈ আহোঁ বুলি গামোচা চামোচা এনেকৈ লৈ অহা হোৱা নাই বাৰু তেখেতো নাজানিছিলোঁ মই কিন্তু ইয়াতে আহি নামঘৰ ভাগ দেখিছোঁ যিহেতুকে অকণমান ভাল লাগিব আৰু চুইমিং পুলো আছে নামঘৰৰ গুৰু আসন ভাগ এনেদৰে ভিতৰত ৰখা হৈছে বাহিৰৰ পৰা সৌন্দৰ্য উপভোগ কৰিব পৰাকৈ গ্লাছৰ ব্যৱস্থা কৰা হৈছে অত্যাধুনিক পদ্ধতিৰে নিৰ্মিত এই নামঘৰ ভাগৰ ওপৰৰ ভাগত কিন্তু বাঁহৰ কাম কৰা আছে মোক দেখি কুলফিও সেৱা কৰিছেগৈ এই বাঁহৰ চালিখনে অসমীয়া সমাজৰ কিছু পৰম্পৰাক দাঙি ধৰে ইয়াত ফুল লগোৱা হৈছে অপৰাজিতা বাগনভেলিয়া যেতিয়া গোটেই ফুলখিনি আগুৰি ধৰিব যেন এখন সেউজীয়া ধুনীয়া দলিচাত বুটা বচা ফুলেৰে পাৰি থোৱা আছে তেনেকুৱা লাগিব সঁচাকৈ খুব ধুনীয়া পৰিৱেশ কেইটামান বিশেষ কথা জানিব পাৰিলোঁ সেইকেইটা হৈছে এই ৰিজৰ্টখনত মদৰ ব্যৱহাৰ নাই মেডিটেশ্যনক বিশেষভাৱে গুৰুত্ব দিয়ে তেওঁলোকে আৰু নিজে মেডিটেশ্যন কৰে যাৰ বাবে ইয়াত মদৰ ব্যৱহাৰ ৰখা নাই মেডিটেশ্যনৰ সুবিধা বহুত বেছিকৈ ৰাখিছে আৰু তাৰোপৰি ইয়াত যিখিনি বিদ্যুতৰ প্ৰয়োজন হয় সেই সকলোখিনি আহে সৌৰ শক্তিৰ পৰা ইয়াত ইলেক্ট্ৰিচিটি বোৰ্ডৰ কোনো কানেকশ্যন নাই সেইটো এটা খুব ভাল দিশ মোৰ খুব বেছি ভাল লাগিছে এই বিষয়খিনি জানি দূৰৰ পৰা মই যাক চুইমিং পুল বুলি ভাবিছিলোঁ সেয়া চুইমিং পুল নহয় এয়া হৈছে সাতজন মানুহে পানীৰ মাজত বহি মেডিটেশ্যন কৰিব পৰা ঠাই যাক নেকি বনোৱা হৈছে সপ্তৰ্ষি মুনি বা সপ্তৰ্ষি ঋষিক প্ৰাধান্য দি যি নেকি আকাশত তৰাৰ ওপৰত থাকে বুলি আমি বিশ্বাস কৰোঁ আপোনালোকে নিশ্চয় জানে সেই বিষয়ে আৰু এইভাগ হৈছে বৌদ্ধমূৰ্তি যাক নেকি তিনিওফালৰ পৰা নেমু বাগানে আগুৰি আছে সঁচাকৈ ইমান ধুনীয়া পৰিৱেশ কুলফি ওপৰলৈ যাবলৈ চিঞৰ বাখৰ লগালে সেইকাৰণে গৈ একদম কাষ পালোগৈ আৰু আকাশখনে ইয়াৰ সৌন্দৰ্যক দুগুণে চৰাই তুলিছে আপোনালোকে বাৰু কেনে দেখিছে জনাবচোন কথা পাতি জানিব পাৰিছিলোঁ দাদাজন ইঞ্জিনিয়াৰ হয় কৰ্মসূত্ৰে গুৱাহাটীত থাকে কিন্তু তেওঁ গাঁৱত যে এনে ধুনীয়া নান্দনিক পৰিৱেশ গঢ়ি তুলিছে তাৰ বাবে শলাগ নলৈ নোৱাৰি ৰিজৰ্টখনটো ৰিজৰ্টখনে তাৰোপৰি নেমু বাগান আছে যি নেকি এটা এক্সট্ৰা ব্যৱসায়ো হয় আৰু সেই চুইমিং পুলৰ বাবে বৰ্তমানটো কাম নাই আৰম্ভ হয় কিন্তু তেওঁলোকে সেইটো ৰাখিছে তেনেকৈ বাকী এইফালে কটেজ বনি আছে আৰু এয়া হৈছে ভিলেজ লাইফৰ অডিটৰিয়াম যাৰ নাম হৈছে মন যায় আপোনালোকে হয়তো নামটো কেমেৰাত ধৰিব নোৱাৰিব পাৰে কিন্তু সন্ধিয়া হোৱাৰ লগতে লাইটিং হয় আৰু বিৰাট ধুনীয়া লাগে আহল বহল এই অডিটৰিয়ামটোত বিয়া সবাহ যিকোনো সাংস্কৃতিক অনুষ্ঠান আপুনি ইচ্ছা কৰিলে পাতিব পাৰে তেওঁলোকক যোগাযোগ কৰিলেই হৈ যাব মেডিটেশ্যনক বিশেষভাৱে প্ৰাধান্য দি সজোৱা এই অডিটৰিয়ামটো প্ৰাকৃতিক পৰিৱেশৰ মাজত একদম খাপ খাই পৰিছে পৰিৱেশটো ভাবিয়েই ভাল লাগিছে এপাক সোমাই গ'লে শান্তি পোৱা যায় এই ভিলেজ লাইফ ৰিজৰ্টত আপুনি যদি সুবিধা পায় এপাকমান ইয়ালে মাৰিবই মাৰিব আৰু অডিটৰিয়ামৰ সন্মুখেৰে চিধা সোমাই গ'লে আপুনি পাবগৈ এইভাগ মহাদেৱৰ মূৰ্তি যাৰ সন্মুখত আপুনি ইচ্ছা কৰিলে মুকলিকৈ বিবাহো অনুষ্ঠিত কৰিব পাৰে সেইখিনি সুবিধাও ইয়াত দিয়া হৈছে ইয়ালৈ যদি আপুনি আহিবলৈ বিচাৰে অহাৰ উপৰিও যদি এনেধৰণে বিবাহ অনুষ্ঠিত কৰিব বিচাৰে বা যিকোনো সাংস্কৃতিক অনুষ্ঠান পাতিব বিচাৰে তেওঁলোকৰ নাম্বাৰ মই ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম তাৰ পৰাই তেওঁলোকক যোগাযোগো কৰিব পাৰিব এখন ৰিজৰ্টত কেৱল চকুৰ তৃপ্তি যথেষ্ট নহয় খানাৰো কথা থাকে পেট পূজাৰো কথা থাকে ভাত মিক্স ভেজ ডাল আৰু ছাগলী মাংস ৰেডি হৈ আছে খাই লওঁ কুলফিক খুৱাই থৈ আহিছোঁ মাৰ লগত ৰুমত আছে আৰু এতিয়া আমি খাই লওঁ আৰু বাগৰাকী আমাক অকণমান সহায় কৰি দিছে দাদাজনো বহি আছে দাদা কিন্তু নিৰামিষ ভোজী সেয়েহে তেওঁ পুখুৰীত থকা মাছ কাছখিনিও বধ কৰাৰ পৰা মানা কৰি ৰাখিছে এতিয়া খাই বৈ লওঁ আৰু আমি লগ পালোঁ
বাক বা বুলি কৈছো আৰু আমি ইয়ালৈ মোক যোনে নিমন্ত্ৰণ দিছে তেওঁৰ ৱাইফ হয় মানে অনাৰ হয় আৰু তেওঁলোকৰ ঘৰখনৰ বস্তু যিহেতুকে প্ৰতিজনে মালিক হয় নাই আৰু ভাল লাগিলে খুব ভাল লাগিছে লগ পাই প্ৰথম দিনাখন একদম নিজৰ নিচিনা লাগিছে আৰু বহুত দিনৰ চিনাকি যেন লাগিছে মোৰ ভিডিঅ' চাই থাকে সেইটো এটা খুব ভিডিঅ' চাওঁ আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দিয়া হৈছে মহাদেৱৰ মূৰ্তি আছে বৌদ্ধদেৱৰ মূৰ্তি আছে নামঘৰ আছে হয় নাই আৰু কি পৰিকল্পনা আছে আৰু পৰিকল্পনা আছে মেডিটেশ্যনৰ কাৰণে বৰ্তমান যিখিনি আছে সেইখিনি বহুত ধুনীয়া আৰু ইয়াতে মদৰ ব্যৱহাৰ নাই মদৰ সেইটো সঁচাকৈ খুব বেছি ভাল লাগিছে কাৰণ ৰিজৰ্ট বুলি ক'লে আমি পটককৈ ভাবি লওঁ কিন্তু ইয়াত সেইটো নাই বিশেষ আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দিয়া এওঁলোকে ৰিজৰ্টখন স্থাপন কৰিছে ইমান মানে ভিতৰৰ গাঁৱৰ মাজত যে ইমান ধুনীয়া এখন ৰিজৰ্ট বনাবলৈ সাহস কৰিছে সেইটো বহুত ডাঙৰ কথা আৰু গছৰ ওপৰত গছ বহুত অকল তামোল গছে 1200 জোপা আছে বাকী মানে এটাই মদ যদি চলাওঁ বহুত টকা ইনকাম কৰিব পাৰি কিন্তু মই ভাবোঁ টকাই চব নহয় টকা ইনকাম সহজ হৈ যাব মদ দিয়াৰ লগে লগে বহুত মানুহ আহিব কিন্তু যদি মদ নোখোৱাকৈ মানুহে মেডিটেশ্যনৰ নিচিনা আধ্যাত্মিক যিটো চিন্তাধাৰা সেইটোৰ ওপৰত গুৰুত্ব যদি মানুহে দিয়ে পৃথিৱীখনত যিবিলাক মানে অপকৰ্ম হৈ থাকে সেইখিনি ধৰি লওক মদো বহুতখিনি মানুহৰ মনটো উগ্ৰ কৰি দিয়ে আমাৰ এতিয়া সুস্থ মাইণ্ডটো আমি মানে এনেকুৱা হৈ যায় যে আমি কি কৰি আছো নিজে নিচাটো খটাৰ পিছতে তাৰ সলনি লাগে টকা ইনকাম কমেই হওক কিন্তু মেডিটেশ্যনৰ যিটো মানে ইয়াত হেৰিটো কৰা গৈছে আধ্যাত্মিক ওপৰত সেইটো ধৰি লওক সৰু ল'ৰা ছোৱালী বা ডেকা গাভৰু আহি সেইটো পৰিৱেশ পাওঁ এতিয়া এইবিলাক পৰিৱেশ দুৰ্লভ হৈ গৈছে গৈ যান্ত্ৰিকতাৰ মাজৰ পৰা আহি ইয়াত যদি কিছু সময় নিজৰ লগত পাৰ কৰিব পাৰে মনৰ শান্তি পায় তাতকে আৰু কি লাগে হয় নাই সেইটোৱে মেইন আমিতো যান্ত্ৰিকতা এইবোৰ মানে জাক জমকতা যিখিনি আপুনি সেই মদৰ ব্যৱহাৰ নাই কিবা কিবি সেইবোৰ বস্তুটো যাতে তাতে পোৱা যায় কিন্তু শান্তিখিনি কিন্তু সকলোতে পোৱা যায় ধন্যবাদ জনাইছো মোক ইমান ধুনীয়া পৰিৱেশলৈ নিমন্ত্ৰণ দিয়াৰ বাবে আৰু আশা কৰো ব্লেজ লাইফ আগবাঢ়ি যাওক দাদা আহিব দেই মই আহিব আহিব মই এতিয়া দেখালো ন ভিডিঅ' কল কৰি একদম এটাই সব কথা মানে সুখ দুখৰ লগৰী আৰু নাই গতিকে মানে ইয়াৰে কিবা এডভাইচ হ'লে তাই মানে কয় এনেকে কৰি দিম ভাল লাগে কিবা প্ৰব্লেম হ'লে কৈ দিয়া যায় যে মই বেছি তেনেকুৱা প্ৰব্লেম হৈছে ভাল লাগিলে চবকে লগ পাই আপুনি ক'ব নালাগে মোক ৰেখা বুলি ক'লেও হ'ব মোৰ নামটো আকৌ আহিব সপৰিয়ালে আহিম আহিম আকৌ লগ পাম আকৌ লগ পাম ঠিক আছে ঠিক আছে ভাল লাগিলে ব্লেছ লাইফ ৰিজৰ্টলৈ আহি আৰু আজি তেন্তেহ'লে ভিডিঅ'টো আমি ইয়াতে সামৰণি মাৰোঁ আপোনালোক আহিব নগাঁও মৰিগাঁওবাসীৰ কাৰণেতো একদম উজু একেবাৰে সহজ আৰু আজিকালিতো গুগলত চাৰ্চ কৰিলে সকলোখিনি পায়েই যায় কিন্তু আপুনি য'ৰে নহওক অসমৰ যোনটো চুকৰে নহওক বা বেলেগতো যদি থাকে কেতিয়াবা ইচ্ছা কৰিলে ইয়ালৈ এপাক মাৰিব পাৰে আপুনি যান্ত্ৰিকতাৰ জীৱনৰ ব্যস্ততাৰ মাজৰ পৰা অকণমান শান্তি বিচাৰি যদি ভাবে মই অকণমান প্ৰকৃতিৰ লগত সময় পাৰ কৰি আহোঁ ইমান ধুনীয়া ঠাই সেউজীয়া পৰিৱেশ আহি যাব প্লেছ লাইফ ৰিজৰ্টলৈ মৰিগাঁও ডিষ্ট্ৰিক্ট হাবি বৰুঙাবাৰী বহুত ধুনীয়া হয় আহিব মইতো দেখাইছোঁ আপোনালোকক গোটেই পৰিৱেশ ঠিক আছে আজিলৈ আহিছোঁ বাই বাই